আপনালোকে সকলোৱে গম পায় যে যোৱা 17 তাৰিখে মাৰ্চে মাৰ্চৰ 17 তাৰিখে এটা দুখত ঘটনা হ'ল। ইয়াতে বহুকেইটা শগুন একেলগে মৰিলে। তাৰপিছত আমাৰ গাঁৱৰ অঞ্চলৰ এইখিনি ৰাইজে আজি সেইটো লৈ পেলাই ইয়াতে শ্ৰাদ্ধ অনুষ্ঠিত কৰিছে। তো তেওঁলোকৰো অলপমান দুখ লাগিছে কি যোনটো হ'ব লগা নাছিলে আচলতে সেইটো হ'ল, তাৰ বস্তু অনুভৱ কৰি পেলাই আজি এইখিনি কৰিছে। কিন্তু এইখিনি ইয়াতে আজি এইটো কৰিলে কিন্তু এটা বস্তু ভাল, এহেঁতে ৰাইজে সজাগ হৈছে কি যোনটো হ'ব নালাগিছিল হ'ল, ৰাইজখিনি ভালেখিনি সজাগ হৈছে। আমাৰ যোৱা সপ্তাহত ভালেকেইটা আমাৰ সজাগতা সভা গ'ল, যোৱাকালিও আমাৰ নৱপাৰাত এটা সজাগতা সভা পতা হৈছে। কিন্তু ৰাইজখিনি বহুখিনি উপকৃত হৈছে সজাগৰ পৰা, সজাগতা সভাৰ পৰা কি জানিব পাৰিছে যে শগুন আমাৰ কি বন্ধু হয় আৰু শগুন থাকিলে আমাৰ কিমান উপকাৰ হ'ব। এইখিনি লৈ পেলাই আজি ৰাইজবিলাক ইয়াতে আমাৰ একগোটি চব ইয়াতে এছেম্বল হৈছোঁ, হৈ পেলাই আজি আমি শগুনৰ প্ৰতি যোনখিনি আমাৰ মৰম বা হেৰি এইখিনি আমি প্ৰকাশ কৰিবৰ বাবে চেষ্টা কৰিছোঁ। আমাৰ বৰ্তমান আমি দুজন ডিটেইন কৰিছিলোঁ, বা কোনো ধৰণৰ উইটনেছ বা এনেকুৱা এপ্ৰপ্ৰিয়েট কোনো এভিডেন্স নোহোৱাৰ বাবে সিহঁতক আমি জাষ্ট হেনো এৰি দিয়া হৈছে, আৰু সোধপোছ এতিয়াও বৰ্তমান চলি আছে। আৰু চেম্পল আমাৰ ফৰেনচিক লেবত গৈছে, বৰ্তমান আমাৰ এইটো আহিব নাই ৰিপৰ্টটো, ৰিপৰ্ট অহাৰ পিছত আৰু বাকী আমি ভৱিষ্যত ইনভেষ্টিগেশ্যন চলাই থাকিম। এতিয়াও আমাৰ সোধপোছ চলি আছে বৰ্তমান, কিন্তু কোনো ধৰণৰ এতিয়ালৈকে এৰেষ্ট কৰা হোৱা নাই। আপোনালোকে সকলোৱে গম পায় যে যোৱা 17 তাৰিখে মাৰ্চৰ 17 তাৰিখে এটা দুখত ঘটনা হ'ল। ইয়াতে বহুকেইটা শগুন একেলগে মৰিলে। তাৰপিছত আমাৰ গাঁৱৰ অঞ্চলৰ এইখিনি ৰাইজে আজি সেইটো লৈ পেলাই ইয়াতে শ্ৰাদ্ধ অনুষ্ঠিত কৰিছে। তো তেওঁলোকৰো অলপমান দুখ লাগিছে কি যোনটো হ'ব লগা নাছিলে আচলতে সেইটো হ'ল, তাৰ বস্তু অনুভৱ কৰি পেলাই আজি এইখিনি কৰিছে। কিন্তু এইখিনি ইয়াতে আজি এইটো কৰিলে কিন্তু এটা বস্তু ভাল, এহেঁতে ৰাইজে সজাগ হৈছে কি যোনটো হ'ব নালাগিছিল হ'ল, ৰাইজখিনি ভালেখিনি সজাগ হৈছে। আমাৰ যোৱা সপ্তাহত ভালেকেইটা আমাৰ সজাগতা সভা গ'ল, যোৱাকালিও আমাৰ নৱপাৰাত এটা সজাগতা সভা পতা হৈছে। কিন্তু ৰাইজখিনি বহুখিনি উপকৃত হৈছে সজাগৰ পৰা, সজাগতা সভাৰ পৰা কি জানিব পাৰিছে যে শগুন আমাৰ কি বন্ধু হয় আৰু শগুন থাকিলে আমাৰ কিমান উপকাৰ হ'ব। এইখিনি লৈ পেলাই আজি ৰাইজবিলাক ইয়াতে আমাৰ একগোটি চব ইয়াতে এছেম্বল হৈছোঁ, হৈ পেলাই আজি আমি শগুনৰ প্ৰতি যোনখিনি আমাৰ মৰম বা হেৰি এইখিনি আমি প্ৰকাশ কৰিবৰ বাবে চেষ্টা কৰিছোঁ। আমাৰ বৰ্তমান আমি দুজন ডিটেইন কৰিছিলোঁ, বা কোনো ধৰণৰ উইটনেছ বা এনেকুৱা এপ্ৰপ্ৰিয়েট কোনো এভিডেন্স নোহোৱাৰ বাবে সিহঁতক আমি জাষ্ট হেনো এৰি দিয়া হৈছে, আৰু সোধপোছ এতিয়াও বৰ্তমান চলি আছে। আৰু চেম্পল আমাৰ ফৰেনচিক লেবত গৈছে, বৰ্তমান আমাৰ এইটো আহিব নাই ৰিপৰ্টটো, ৰিপৰ্ট অহাৰ পিছত আৰু বাকী আমি ভৱিষ্যত ইনভেষ্টিগেশ্যন চলাই থাকিম। এতিয়াও আমাৰ সোধপোছ চলি আছে বৰ্তমান, কিন্তু কোনো ধৰণৰ এতিয়ালৈকে এৰেষ্ট কৰা হোৱা নাই।